হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া আছোঁ মই পাকঘৰত, দেখিছে আপোনালোকে। আৰু আজিৰ সাজত কি বনাম সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। বিশেষ একো শ্বেয়াৰ কৰিবলগীয়া নাই, কিন্তু হ'লেও আজিৰ সাজত যি বনাওঁ সেইখিনিকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। বলক এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া দাইল, ওলকবি, জলকীয়া আৰু নিমখ একেলগে দি বইল কৰিবলৈ লৈছোঁ। তাৰপিছত তেল মাৰি দিম বইল কৰি হ'লে। আৰু এইপিনে এয়া বন্ধাকবি ভাজি ৰাখিছোঁ। আৰু পালেং, চুকা আৰু কচ মাছ আজিৰ সাজত ইমানখিনি আছে। এতিয়া দাইলখিনি বইল হ'বলৈ দিওঁ, তাৰপিছত তেল মাৰি দিম। এইপিনে এয়া মাছ ফ্ৰাই কৰি আছোঁ। ক্ৰচ মাছ আনিছোঁ 1 পোৱা, ডাঙৰ ডাঙৰকৈ 3 পিচ হৈছে। তো এইফালে ক্ৰচ মাছ ফ্ৰাই কৰি আছোঁ। মাছখিনি ফ্ৰাই কৰি হ'লে এইপিনে এয়া পালেং আৰু চুকা শাক একেলগে কাটি মেলি ৰেডি কৰি ল'লোঁ। এইফালে 7টা জলকীয়া দিছোঁ আৰু এটা নহৰু থেতালি লৈছোঁ। এতিয়া মই বনাম কচ মাছ আৰু পালেং আৰু চুকা শাক মিক্স কৰি শাকৰ জোল বনাম। গতিকে মাছখিনি ফ্ৰাই কৰা হৈয়ে গৈছে অলৰেডি। মাছখিনি নমাই লওঁ আৰু এইপিনে শাকো ৰেডি হৈ গ'ল। যিহেতু এতিয়া বনোৱা আৰম্ভ কৰোঁ লাহে লাহে, বহুত দেৰি হৈছে। গতিকে বনোৱা আৰম্ভ কৰোঁ। আৰু কচ মাছৰ বহুত বেছি তেল, ইমান যে ফ্ৰাই কৰোঁতে ইমান যে ফুটিছে, তেলবোৰ একদম চাৰিওপিনে ফুটি ফুটি পৰি গৈছে। তো একদম পূৰা গেছটো ল' ফ্লেমত দিছোঁ। আৰু কচ মাছৰ সোৱাদটো বহুত ধুনীয়া, তাৰ কাৰণে ভাবিছোঁ সদায় বেলেগ মাছ কিমান খাই থাকিম। সেইকাৰণে আজি কচ মাছ আৰু চুকা শাক আৰু পালেং শাক মিক্স কৰি বনাই খাই চাওঁ। টেষ্টি হয় বহুত বেছি। আপোনালোকে যদি কচ মাছ এনেধৰণে শাকৰ লগত বনাই খাই পোৱা নাই, এবাৰ ট্ৰাই কৰি চাব পাৰে, বহুত বেছি ভাল লাগে খাই। মাছখিনি নমাই ল'লোঁ আৰু এইপিনে মাছ ফ্ৰাই কৰা তেল আছিলে, তাতে এতিয়া নহৰু আৰু জলকীয়া দি দিওঁ। আৰু তেলখিনি বহুত বেছি আছে, যিহেতু মাছ ফ্ৰাই কৰোঁতে তেল বেছি দিছিলোঁ। কিন্তু মাছৰ তেল আৰু বেলেগৰ লগত দিলে ভাল নালাগিব, গতিকে গোটেইখিনি তেলতে বনাম। নহ'লেতো মই ইমান তেল নাখাওঁ বাৰু, কিন্তু আজি উপায় নাই কাৰণে বেছি হ'লেও বনাব লাগিব। এয়া এটা নহৰু থেতালি লৈছোঁ। শাকৰ লগত নহৰু দি বনাই খালে টেষ্টি হয়। আৰু এই ডাঙৰ ডাঙৰ জলকীয়া দিছোঁ 5টা। বহুত ধুনীয়া গোন্ধ ওলাইছে নহৰু। এতিয়া নহৰুখিনি বেছিকৈ পুৰি গ'লেও বেয়া লাগিব খাই পিনি, সেইকাৰণে নহৰুখিনি পুৰি যাব নাপাওঁতে শাকখিনি দি দিওঁ এতিয়া। তো এতিয়া এইপিনে শাকখিনি ভাজি ল'লোঁ, একদম কমি গ'লগৈ শাকখিনি। চুকা শাক আৰু পালেং শাক যিহেতু এনেও নৰম, গতিকে মানে কেঁচাতে কাটোতে বহুতখিনি হয়, যেতিয়া ভাজা যায় একেবাৰে অকণমান হৈ যায়গৈ। তো এতিয়া ভাজি ল'লোঁ ভালকৈ। আৰু এইপিনে গৰম পানী কৰি আছোঁ। গৰম পানীখিনি হৈ গ'ল গৰম। এতিয়া গৰম পানীখিনি দি দিওঁ। গোটেইখিনিয়ে দি দিম অলপ বেছিকৈ, কাৰণ মাছ দিম যিহেতু। তাৰপিছত পানীখিনি শুহিবলৈ দিম। মাছৰ লগত অলপ সিজিব লাগিব, গতিকে বেছিকৈ পানীখিনি দি দিছোঁ দিওঁতে, কিন্তু ইমানখিনি পানী নাৰাখোঁ, কমিবলৈ দিম। এতিয়া এইখিনি ঢাকোন লগাই দিওঁ, তাৰপিছত উতলিলে মাছ দি দিম। এতিয়া দেখিছে আপোনালোকে গৰম পানী দিয়াৰ কাৰণে একদম পটককৈ উতলিবলৈ লৈছে। আৰু এতিয়া মাছ দি দিওঁ। মাছখিনি দি দিলোঁ, এতিয়া ঢাকোন লগাই দিওঁ। আৰু যেতিয়া পানীখিনি শুহি যাব, মানে কমি যাব, তেতিয়া নমাই দিওঁ। খাব পৰাকৈ ৰেডি হৈ যাব। ইপিনে এয়া মোৰ হৈ গ'ল চুকা, পালেং আৰু মাছৰ জোল।
এতিয়া ভাত খাবলৈ লওঁ। তো আজিৰ সাজত ইমানখিনি আছিল। আজিৰ সাজত কি কি বনালোঁ, কি কি কৰিলোঁ, মোৰ কিটচেনৰ ৰন্ধা বঢ়া কামখিনি আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিলোঁ। আৰু যোৱাকালিৰ পৰা আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত আৰম্ভ হৈছে জোনবিল মেলা, যি কি একদম বিখ্যাত, সকলোৱে জানে, বিনিময় মেলা। প্ৰতি বছৰে যাওঁ, কিন্তু এইটো বছৰতো যাম বুলি ভাবিছোঁ। সময়ৰ অভাৱত যাব নোৱাৰিবও পাৰোঁ, কিন্তু যদিহে যাওঁ আপোনালোককো দেখাম জোনবিল মেলা। যিসকল মৰিগাঁও ডিষ্ট্ৰিক্টৰ বাহিৰৰ হয় তেওঁলোকে চাব পাৰিব মোৰ ভিডিঅ'টোৰ যোগেদি, আৰু যিসকল মৰিগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰ হয় তেওঁলোকেতো গৈয়ে থাকে। একদম খাটাং কৰি নকওঁ, ডিমাণ্ডি নকওঁ যে যামেই আপোনালোকক দেখামেই, চেষ্টা কৰিম যাবলৈ। যদি সময় মিলে তেতিয়াহ'লে আপোনালোককো দেখাম যদি যোৱা হয়। আৰু আজি আমাৰ ইয়াতে হৈছে ম'হৰ যুঁজ। 2 বছৰৰ পিছত ম'হৰ যুঁজ পাতিবলৈ দিছে চৰকাৰে, যিহেতু আগতে মানা কৰিছিল। তো আজি ভিডিঅ'টো ইমানখিনি আছিল। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।